আজি গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা পাণ্ডে বৰুৱাৰ মৃত্যু দিৱস। গোৱালপৰীয়া লোকগীতক এককভাৱে বিশ্বৰ দৰবাৰত চিনাকি কৰাই দিয়া একমাত্ৰ শিল্পীগৰাকীয়েই প্ৰতিমা পাণ্ডে বৰুৱা। ঊনৈছশ পঁয়ত্ৰিছ চনৰ তিনি অক্টোবৰ তাৰিখে গৌৰীপুৰৰ ৰাজ পৰিয়ালত জন্ম হৈছিল সম্ৰাজ্ঞীগৰাকীৰ। পিতৃ প্ৰকৃতিশ বৰুৱা, খুৰা দেৱদাস খ্যাত প্ৰথমে চন্দ্ৰ বৰুৱা। শিক্ষা জীৱন আৰম্ভ কৰিছিল কলিকতাৰ গোখলে মেমৰিয়েল স্কুলত আৰু তাৰ পিছতে গৌৰীপুৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত শিক্ষা লাভ কৰিছিল। বিদ্যালয়ত ৰবীন্দ্ৰ সংগীতৰ বাহিৰে সংগীতৰ কোনো আনুষ্ঠানিক শিক্ষা নাছিল সম্ৰাজ্ঞীগৰাকীৰ। ঊনৈছশ সাতাৱন্ন চনত পোন প্ৰথমবাৰৰ বাবে গুৱাহাটীৰ জজ খেলপথাৰত ভূপেন হাজৰিকাৰ লগত গীত পৰিৱেশন কৰি ৰাজহুৱা সংগীত জীৱন আৰম্ভ কৰিছিল। ঊনৈছশ চৌৱন্ন চনত ডক্টৰ ভূপেন হাজৰিকাৰ এৰাবাটৰ সুৰ বোল ছবিৰ দুটা গীতত কণ্ঠদানেৰে সংগীতৰ মূল জগতখনত খোজ পেলায়। ঊনৈছশ বাষষ্ঠি চনত পোন প্ৰথমবাৰৰ বাবে হস্তীৰ কন্যা, একোবাৰ হৰি বল মন ৰচনা, কেনেহে ৰাধিব তোৰ বিৰহ মন গীত পৰিৱেশন কৰি শ্ৰোতাৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। ঊনৈছশ দুই চনৰ সাতাইছ ডিচেম্বৰ তাৰিখে এইগৰাকী মহান শিল্পীৰ বিয়োগ ঘটে। লোকগীতৰ সম্ৰাজ্ঞীৰূপে পৰিচিত প্ৰতিমা পাণ্ডে বৰুৱাই সংগীত নাটক একাডেমী বঁটা, পদ্মশ্ৰী সন্মান, দিল্লীত উত্তৰবংগ বিশ্ববিদ্যালয়, অসম শিল্পী দিৱস বঁটা, জয়মতী বঁটা, বিষ্ণুৰাভা বঁটা, অসম নাট্য সমিতি বঁটা, ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ৰ প্ৰশস্তি পত্ৰ, অব্বাছুদ্দিন মেমৰিয়েল বঁটা কলকাতা আদিৰ বঁটাৰে সন্মানিত হৈছিল। এনে এগৰাকী মহান শিল্পীৰ আজিৰ এই দিনটোত আমিও নিউজ নেষ্টৰ পৰিয়ালৰ তৰফৰ পৰা জনাইছোঁ গভীৰ শ্ৰদ্ধাঞ্জলি। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.